খন্তেক বাণিজ্যিক বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ আমাৰ এই বিশেষ অনুষ্ঠানৰ মাজলৈ। মই পুনৰ দৰ্শকসকলক স্বাগতম জনাইছোঁ, লগতে তোমালোকক অশেষ ধন্যবাদ। আৰু তোমালোকৰ এই অনুষ্ঠানটোত গীত পৰিৱেশন কৰি কেনেকুৱা লাগিছে? দুয়োগৰাকীৰ এটা পৃথক অভিজ্ঞতা একেলগে গীত পৰিৱেশন কৰা। খুব এনজয় কৰিছোঁ আমি। আৰু তুমি? মইতো খুবেই এনজয় কৰিছোঁ। উইনাৰৰ লগত মই গাবলৈ পাইতো বহুত সৌভাগ্য যেন মেছেজ কৰিছোঁ, ফিল কৰিছোঁ। আৰু আপকামিং ষ্টাৰৰ লগত মই গাবলৈ পাই মই কিমান এনজয় কৰিছোঁ। খুব সুন্দৰ, খুব সুন্দৰ। এইখিনি মুহূৰ্তত মই যদি তোমাক এটা গীত আৰম্ভ কৰিবলৈ কওঁ, সেই গীতটোৱে যদি অনামিকাই একেলগে গায় কেনেকুৱা লাগিব? বহুত ভাল লাগিব। ঠিক আছে, তুমি কোনটো গীত কৰিবা? লুটেৰা ফিল্মখনৰ এটি বহুতেই জনপ্ৰিয় গীত সৱাৰলু, সেই গীতটি। ঝুঁকি আজ বসে বসে লুট গই, গুলো কি ঝুঁকি আজ ভবরিয়া কে লুট গই, বদল রহি হ্যায় আজ জিন্দগি কি চাল জরা, ইসি বহানে কিউ না মে ভি দেখা হাল জরা, সবার লু সবার লু সবার লু হ্যায় সবার লু, হওয়া কি ঝুঁকি আজ বসে বসে লুট কি আজ ভবরে আগে লুট গই, বদল রহি হ্যায় আজ জিন্দগি কি চাল জরা, ইসি বহানে কিউ না মে ভি দেখা হাল জরা, সবার লু সবার লু সবার লু হ্যায় সবার লু, খুবেই সুন্দৰ। আৰু তোমালোক দুয়োগৰাকী এনেকৈ গাইছা যেন আগতে আখৰা কৰি থৈছিলা, ঠিক তেনেকুৱা লাগিছে। খুব সুন্দৰ। কোনোবাই কয় যে সংগীত মানুহৰ হৃদয়ৰ কাৰণে, কোনোবাই কয় জীৱনৰ কাৰণে, কিন্তু সংগীতৰ এক সন্মোহনী শক্তি আছে আৰু সেই শক্তিয়ে অসমীয়া মানুহক, অসমবাসীক অহৰহ টানি থাকে, বিহুগীতৰ কথা মনলৈ আহে। আমি আটাইকে ধন্যবাদ জনাইছোঁ আপোনালোককো এই অনুষ্ঠানত অংশ লোৱাৰ বাবে। বিহুগীতৰ এটি কলিৰে আমি এই অনুষ্ঠানটো যদি সামৰিব খোজোঁ, শুভেচ্ছা থাকিল তোমালোক দুয়ো, বহুত তোমালোকে ভবাতকৈও বহুত ওখ আসনত সংগীতৰ ক্ষেত্ৰখনত প্ৰতিষ্ঠা লাভ কৰিবা। নিউজ টাইম পৰিয়ালৰ ফালৰ পৰা মই দুয়োগৰাকীলৈ অলেখ সজস্ব শুভকামনা জনালোঁ দুয়োগৰাকীকে। আৰু এই মুহূৰ্তত তোমালোক দুয়োটাকে এই অনুষ্ঠানটো মুখনি মাৰিবলৈ অনুৰোধ জনাইছোঁ বিহুৰ এটি কলিৰে। যিকোনো Oh,
চিঙি দিয়া দেহ মন তলা মন দূর করে জাননি ঘর মাদুল বাজে নতুন বড়।